সরকারৰ বিত্তীয় সংকটক লৈ বিৰোধীক প্ৰশ্ন মুখ্যমন্ত্ৰীৰ ৰাজ্যৰ কোট হৈছে বিত্তীয় সংকট বিত্তীয় সংকটৰ তথ্য প্ৰমাণ লাগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাক আৰ্থিক সংকটৰ ডেফিনিচনটো কি হেতু মই বুজি নাপাও গৰিকে তেওঁলোকে মোক সূত্ৰটো বুজাই দিলে হল যে আৰ্থিক সংকট মানে কি বুজায় সরকারে পূর্বে ঘোষণা কৰা অনুসৰি ৰাজ্যবাসী লাভ কৰিছে অৰুণোদয় বিহু পূজা কমিটিয়ে ধন সময়মতে সরকারি কর্মচারী লাভ কৰিছে দৰমহা নিয়মিতভাৱে সরকারি ধন লাভ কৰি থকাৰ পিছতো বিত্তীয় সংকটৰ অভিযোগৰ ভিত্তি কি আৰ্থিক সংকটৰ সংজ্ঞা কি উত্তৰ লাগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাক আৰ্থিক সংকটৰ মাজতো মানুহে অৰুণোদয় পাই আছে এক তাৰিখে দৰমহা পাই আছে ফ্লাইঅভাৰ বনি আছে মঠাউৰি বনি আছে গতিকে আৰ্থিক সংকটৰ ডেফিনেচনটো কি হেতু মই বুজি নাপাও গতিকে তেওঁলোকে মোক সূত্ৰটো বুজাই দিলে হল যে আৰ্থিক সংকট মানে কি বুজায় পূজা কমিটিয়েও অহাকালি পইচা পাব বিহু কমিটিয়েও পইচা পায় ভাওনা কৰিলেও পইচা পায় গতিকে কত আৰ্থিক সংকট আছে মোক দেখাই দিলে হল ৰাজ্যবাসীৰ মূৰত অত্যাধিক ঋণৰ বোজা জাপি দি ঋণৰ টকাৰে চৰকাৰ চলোৱাৰ অভিযোগ অনা বিৰোধীলৈ মুখ্যমন্ত্ৰীৰ আন এক উত্তৰ দেশৰ ভিতৰত অসমত কম ঋণ গ্ৰহণৰ পৰিমাণ বিপৰীতে দেশৰ কংগ্ৰেছ শাসিত ৰাজ্যসমূহত সৰ্বাধিক ঋণ গ্ৰহণ অসমে হৈছে কংগ্ৰেছৰ যিকোনো চৰকাৰতকৈ অসমৰে আটাইতকৈ ঋণ কম ঋণ এনেকৈ ল'ব নোৱাৰি মই বহুতবাৰ বিধানসভাত উত্তৰ দিছোঁ ঘৰুৱা আয় 3.5% লোন ল'ব পাৰি আৰু অসমে লোন লোৱা ৰাজ্যসমূহৰ আটাইতকৈ তলৰ 5খনৰ ভিতৰত অসমত আছে আৰু কংগ্ৰেছ শাসিত ৰাজ্যবিলাক ওপৰত আছে ইপিনে ধনৰ অভাৱত জল পৰিবহণ আঁচনি বন্ধ কৰাৰ অভিযোগ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ঠিকাদাৰৰ পৰা কমিশন সংগ্ৰহৰ বাবে নিম্নমানৰ কাম হোৱাৰ অভিযোগ প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ সেই ৰাজ্যৰ জল জীৱন আঁচনিৰ কেলেংকাৰী চি বি আই তদন্তৰ দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ এতিয়া ঠিকাদাৰে সেই 8%ৰ পৰা 15% পইচাখিনিক এডজাষ্ট কৰিবলৈ যাওঁতে কোৱালিটি কোৱান্টিটি চবতে কম্প্ৰমাইজ হ'ল আৰু চৰকাৰে নিজেই কৈছে যে ইনস্পেকশ্যন পাৰ্টিটোও কম্প্ৰমাইজ কৰিলে এতিয়া ঘৰ ঘৰ মানে যি জলৰ কথা আছিলে এতিয়া এইটো ইলেকশ্যনৰ সময়ত আপোনালোকক মই দেখাই দিম তথ্যভিত্তিক দেখাই দিম ঘৰ ঘৰ মানে নল থাকিব মই আপোনাক এই গোটেই হাজাৰ হাজাৰ কোটি টকাৰ এই কামটোত চি বি আই এনকোৱাৰী দিবৰ কাৰণে দাবী জনাইছো প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ এনে মন্তব্যৰ বিৰুদ্ধে সৰব মন্ত্ৰী জয়ন্ত মল্লবৰুৱা ৰাজ্যত পূৰ্বে 1% মানে লাভ কৰিছিল চৰকাৰী বিশুদ্ধ খোৱা পানী বিপৰীতে জল জীৱন আঁচনিৰ বাবে বৰ্তমান 82% মানুহে বিশুদ্ধ খোৱা পানী লাভ কৰিছে বুলি মন্তব্য জয়ন্ত মল্লবৰুৱাৰ তেওঁলোকে যেতিয়া মোৰ হাতত আমাক জল জীৱন মিছন আৰম্ভ কৰিছিলোঁ তেতিয়া তেওঁলোকে 1% মানুহক পানী দিছিল এতিয়া 82% মানুহক পানী দিওঁ সিমানে সফলতা 1% পানী দিয়া চৰকাৰখনে দলটোৱে আজি 82% পানী দিয়া মানুহ সমালোচনা কৰিব নেকি পিছে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ সমান্তৰালকৈ জল জীৱনৰ কাম সাময়িকভাৱে বন্ধ ৰখাক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্য জল জীৱন আঁচনিক লৈ এটা সমস্যা আছে এই সমস্যা কেৱল অসমতে নহয় সমগ্ৰ দেশজুৰি হৈছে জল জীৱনত এটা সমস্যা আছে দিল্লীয়ে কিছুমান আমাক এডভাইচ দিছে কিন্তু অহাকালিও কিছু পইচা আহিব আঁচনিটো দিল্লীৰ হয় দিল্লীয়ে ভাৰতৰ প্ৰেক্ষাপটতে কিবা কিবি নতুন চিন্তা কৰি আছে অসমক লৈ নহয় সেইবাবেই এতিয়া ৰাজকোষৰ ধনৰ অভাৱত আঁচনি বন্ধ কৰাৰ কথা কোনো কাৰণত মানি নলয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বলেন ভট্টাচাৰ্যী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ